আজি ভোগালীর উৰুকা রাজ্যর প্রতিখন বজারত বিধে বিধে মাছর উজান রৌ বরালি আড়ি ভকুয়া শীতল পিঠিয়া এইবার ভোগালীত কোনখন বজারত কোনটো মাছে আকর্ষণ করিলে দৃষ্টি দেখুৱাম ভোগালীর বজারর টপ টেন ফিশ প্রথমেই আহিছো লক্ষিমপুরের মাছর বজারলৈ হয় টপ টেন ফিশৰ শীৰ্ষত আছে লক্ষিমপুৰৰ বজাৰৰ 22 কেজি ওজনৰ এইটো পিঠিয়া মাছ যিটো পিঠিয়া মাছ বজাৰখনৰ কেন্দ্ৰবিন্দু হৈ পৰিল 2200 টকা দিয়ক আৰু 1 কেজি পিঠিয়া মাছ নিয়ক সৰ্বমুঠ 48400 টকাত বিক্ৰী হ'ল এইটো প্ৰকাণ্ড পিঠিয়া মাছ মই দেখুৱাইছো যে পিঠিয়া মাছ কিমান ওজন এইটো কিমান ওজন আছে এটো আপোনাৰ 22 কেজি আছে 22 কেজি হয় কেনেকে কিলো বিক্ৰী হ'ব কিলো 2200 টকা টপ টেনৰ দ্বিতীয় স্থানত নলবাৰীৰ বজাৰৰ 18 কেজিৰ এইটো প্ৰকাণ্ড বৰালি মাছ যিটো মাছৰ প্ৰতি কেজিৰ দাম 2250 টকা উৰুকাৰ বজাৰত 40500 টকাত বিক্ৰী হ'ল এইটো বৰালি 18 কিলো ওজনৰ বৰালি দেখিবলৈ পাইছে 18 কিলো ওজনৰ বৰালি কৃষ্ণ দেখুৱাই আছে ৰাতিপুৱাৰ দৃশ্য ঢলপুৱাৰ দৃশ্য কিমানকে দিছে দাদা মাজুলীৰ বিলৰ প্ৰকাণ্ড বৰালিয়ে খলকনি তুলিলে লক্ষিমপুৰৰ মাছৰ বজাৰত 20 কেজি ওজনৰ এইটো বৰালি মাছৰ 1 কেজিৰ দাম 2000 টকা 40000 টকাত বিক্ৰী হোৱা এইটো বৰালিয়ে দখল কৰিলে টপ 10 ফিশৰ তৃতীয় স্থান এটো আপোনাৰ 20 কেজি আপোনাৰ 20 কেজি হয় হয় ক'ৰ পৰা আহিছে মাজুলীৰ পৰা আহিছে মাজুলী মাজুলী বিলৰ মাছ এটো বিলৰ মাছ কেনেকে কেজি বিক্ৰী এটো কেজি আপোনাৰ 2000 প্ৰকাণ্ড বৰালি মাছেৰে উৰুকাৰ এসাঁজ খাবলৈ আপুনি আহক বিশ্বনাথ চাৰিআলিৰ বজাৰলৈ 22 কেজি ওজনৰ বৰালিয়ে মুখা মুখা কৰি আছে টপ 10 ফিছৰ তালিকাৰ চতুৰ্থ স্থানত থকা এইটো বৰালি বিক্ৰী হ'ল 33000 টকাত সন্তানে দেখুৱাইছে এইটো বিশ্বনাথৰ বজাৰ বিশ্বনাথৰ বজাৰৰ এইটো প্ৰকাণ্ড বৰালি এ দেখুৱাইছো যে কিমান কেজি ওজন 22 এইটো গোটা আপোনাৰ হ'লে 1500 টকা পৰিব আৰু কাটিলে 2000 টকা পৰি যাব গোটাকে ল'লে 1500 টকা আৰু কাটি পেলাই লৈ কটা মাছ ল'লে 2000 টকা লাগিব বুলি কৈছে এইটো হৈছে বিশ্বনাথৰ বজাৰৰ সৰ্ববৃহৎ বৰালি মাছ 1500 টকা কেজি 20 কেজি ওজনৰ ভকুৱা ক'ত ওলাইছে জানেনে হয় মঙলদৈৰ মাছৰ বজাৰত ওলোৱা প্ৰকাণ্ড ভকুৱা মাছ বিক্ৰী হ'ল 30000 টকাত টপ 10 ফিছৰ তালিকাত পঞ্চম স্থান পোৱা প্ৰকাণ্ড ভকুৱা চাবলৈ ক্ৰেতাৰ ভিৰ ডেৰগাঁওবাসীৰ উৰুকা প্ৰকাণ্ড ভকুৱা মাছেৰে ভোগালীৰ এসাঁজ খাবলৈ ৰাইজৰ হেতাও পৰা 22000 টকাত বিক্ৰী হোৱা ডেৰগাঁও বজাৰৰ ভকুৱাই পালে ষষ্ঠ স্থান এইটো আপোনাৰ 22 কেজি আছে এইটো আপোনাৰ 800 টকা 1000 টকাকৈ বিকিব লাগিব ডাঙৰ মাছ কাটি পেলাই দিম আৰু যদি গোটাকৈ ল'লে কমতি হ'ব ৰেট কটা হ'লে অলপ বেছি হয় 22 কেজি আছে সপ্তম স্থানত আছে বিশ্বনাথৰ বজাৰৰ 18 কেজিৰ বাহু মাছ যিটো মাছ খাবলৈ 1 কেজিত ভৰিব লাগিব 1200 টকাকৈ 21600 টকাত বিক্ৰী হোৱা বাহুৱে দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে বাহু মাছ দেখা গৈছে প্ৰকাণ্ড বাহু মাছ এই বাহু বাহুটোৰ দাম কি বাহু আপোনাৰ 1500 টকা কেজি হয় এইটো আপোনাৰ 18 কেজি আছে মহানগৰীৰ গণেশগুৰিৰ বজাৰতো উভয় নদী মাছ 20 কেজি ওজনৰ ভকুৱা পালে আৰু কি লাগে 20000 টকাত বিক্ৰী হোৱা ভকুৱাৰ প্ৰতি কিলোত 1000 টকা যি টপ 10 ফিছৰ তালিকাৰ অষ্টম স্থানত আছে এয়া দেখুৱাইছো আমি 20 কেজি ওজনৰ এয়া ভকুৱা দ্বাৰা কিমান দাম হ'ব এইটো ভকুৱাৰ কিমান দাম হ'ব কেজি হাজাৰ মান ধৰিব লাগিব কেজি হাজাৰ হাজাৰ পঞ্জা 20 কেজি মানে 20000 টকীয়া ডেৰগাঁৱতো 20 কেজি ওজনৰ ভকুৱাই দৃষ্টি কাঢ়িলে সকলোৰে 1 কেজিত 1000কৈ 20000 টকাত বিক্ৰী হোৱা মাছটোৱে দখল কৰিলে নৱম স্থান 20 কেজি ওজনৰ বাহু মাছ নেগেটিং মাছৰ বজাৰ বুলি ক'লে হয়তো উজনিত সকলোৱে চিনি পায় 20 কেজি নে কিমান আছে ৱেট ক'লে 20 কেজি আছে 20 কেজি 20 কেজি আছে 20 কেজি দাম কেনেকৈ একেদৰে টপ 10 ফিছৰ তালিকাৰ দশম স্থানত বোকাখাটৰ বজাৰৰ 25 কেজি ওজনৰ বাহু মাছ যিটো বাহু মাছ বিক্ৰী হ'ল 20000 টকাত প্ৰকাণ্ড বাহু 25 কেজি ওজনৰ বোকাখাটৰ বজাৰত দেখুৱাইছো ক'ৰ পৰা আহিছে ব্ৰহ্মপুত্ৰ কিমান কেজি 25 কেজি কিমান কেজি প্ৰতি কিলোগ্ৰাম এইটো প্ৰতি কিলো আমি এতিয়া 800-900কৈ বিকিব লাগিব মুঠৰ ওপৰত ভোগালীৰ উৰুকাৰ বজাৰৰ প্ৰতিটো মাছেই দৃষ্টি আকৰ্ষণ কৰিলে সকলোৰে ব্যুৰো ৰিপৰ্ট নিউজ লাইভ